নমস্কার, এরা আকাশবাণী। বাতৰি পঢ়িছো জিঞ্জিৰণী ডেকাই। এতিয়া প্ৰধান বাতৰিসমূহ হৈছে, নালন্দা বিশ্ববিদ্যালয়ৰ নতুন চৌহদ মুকলি অনুষ্ঠানত দিয়া ভাষণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2047 চনৰ ভিতৰত ভাৰতক বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাত জ্ঞানে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বুলি মত প্ৰকাশ কৰে। বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰে কয় যে শিক্ষাৰ বিশ্বজনীন সেতু হিচাপে পৰিচিত নালন্দা বিশ্ববিদ্যালয়ৰ পুনৰুজ্জীৱিতকৰণৰ তেওঁলোক সাক্ষী আৰু এই কাৰ্যই অতীতৰ সৈতেও সুদৃঢ়ভাৱে সম্পৰ্ক গঢ়িবলৈ সমৰ্থ হ'ব। ৰাজ্যত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। কৰিমগঞ্জ জিলাত ভূমিস্খলনৰ ফলত একেটা পৰিয়ালৰে 5 জন লোকৰ মৃত্যু হয়। অৰুণাচল প্ৰদেশত কাৰ্চিংকা এলেকাত হঠাৎ অহা বানে 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছোৱা উটুৱাই নিয়াৰ ফলত নিৰজুলিৰ পৰা বান্দৰদেৱালৈ ৰাষ্ট্ৰীয় ঘাইপথছোৱা মেৰামতি নোহোৱা পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে। আৰু ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 8 পৰ্যায়ৰ প্ৰথমখন খেলত আজি আমেৰিকা যুক্তৰাষ্ট্ৰ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে 2047 চনৰ ভিতৰত ভাৰতক বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাত জ্ঞানে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। ৰাজগড়ত সুষমা স্বৰাজ প্ৰেক্ষাগৃহত নালন্দা বিশ্ববিদ্যালয়ৰ নতুন চৌহদ মুকলি অনুষ্ঠানত সমবেত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক সমাজক সম্বোধন কৰি দিয়া ভাষণত শ্ৰীমোদীয়ে কয় যে দেশৰ জ্ঞান আৰু শিক্ষা ব্যৱস্থা অধিক শক্তিশালী কৰি তুলি ভাৰতক বিশ্বৰ মহাশক্তিধৰ দেশৰ স্থানলৈ উন্নীত কৰিব পৰা যাব। প্ৰধানমন্ত্ৰীয়ে আজি নালন্দা বিশ্ববিদ্যালয়ৰ নৱনিৰ্মিত এই চৌহদ উদ্বোধন কৰে। তেওঁ কয় যে নালন্দা বিশ্ববিদ্যালয় হৈছে সমগ্ৰ বিশ্বত আমাৰ পৰিচয় আৰু পৰম্পৰাক উজ্বলাই তোলা এক মহান নিদৰ্শন। তেওঁ কয় যে নালন্দা বিশ্ববিদ্যালয়ক নতুন ৰূপত পুনৰুজ্জীৱিতকৰণে ইয়াৰ দক্ষতাকে প্ৰকাশ কৰাৰ উপৰি বিকশিত ভাৰতৰ ধাৰণাই প্ৰদৰ্শন কৰিছে। শ্ৰীমোদীয়ে কয় যে তেওঁৰ চৰকাৰে আমাৰ প্ৰাচীন পৰম্পৰাসমূহৰ মূল তত্বৰ ওপৰত ভিত্তি কৰি কাম কৰি আছে আৰু উন্নয়নৰ লগতে পৰিৱেশ সংৰক্ষণৰ দিশতো একেলগে কাম কাজ অব্যাহত ৰাখিছে। অনুষ্ঠানত ভাষণ দি বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰে কয় যে শিক্ষাৰ বিশ্বজনীন ক্ষেত্ৰ হিচাপে পৰিচিত এই বিশ্ববিদ্যালয়ৰ পুনৰুজ্জীৱিতকৰণৰ তেওঁলোক সাক্ষী আৰু এই কাৰ্যই অতীতকৈ সুদৃঢ়ভাৱে সম্পৰ্ক গঢ়িবলৈ সমৰ্থ হ'ব। আন্তঃৰাষ্ট্ৰীয় বুজাবুজি আগুৱাই নিয়াৰ ক্ষেত্ৰত শিক্ষা, প্ৰশিক্ষণ আৰু দক্ষতা বৃদ্ধিয়ে এটা ফলপ্ৰসূ হিচাপে বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে বুলিও তেওঁ কয়। প্ৰধানমন্ত্ৰীয়ে লগতে বিশ্বৰ ঐতিহ্য নালন্দা বিশ্ববিদ্যালয়ৰ প্ৰাচীন ভগ্নাৱশেষ পৰিদৰ্শন কৰে। এই ভগ্নাৱশেষৰ নৱনিৰ্মিত বিশ্ববিদ্যালয়ৰ সৈতে গভীৰ সম্পৰ্ক আছে। ভাৰত আৰু প্ৰদেশীয় শীৰ্ষ সন্মিলন ৰাষ্ট্ৰৰ মাজৰ যৌথ সহযোগিতাৰ অংশ হিচাপে নালন্দা বিশ্ববিদ্যালয়ক কল্পনা কৰা হৈছে। নতুন চৌহদৰ উদ্বোধনী অনুষ্ঠানত বিহাৰৰ ৰাজ্যপাল ৰাজেন্দ্ৰ বিশ্বনাথ আৰ্লিকাৰ, মুখ্যমন্ত্ৰী নীতিশ কুমাৰ, বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰ আৰু 17খন দেশৰ মিছন মুৰববীসহ ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ৰাজ্যত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। অসমৰ 15খন জিলাৰ কমেও 470খন গাঁও বানৰ কবলত পৰিছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ শেহতীয়া তথ্য অনুসৰি বিশ্বনাথ, লখিমপুৰ, হোজাই, বঙাইগাঁও, নলবাৰী, তামোলপুৰ, ওদালগুৰি, দৰং, ধেমাজি, হাইলাকান্দি, কৰিমগঞ্জ, গোৱালপাৰা, নগাঁও, চিৰাং আৰু কোকৰাঝাৰ জিলা বানত ক্ষতিগ্ৰস্ত হৈছে। এই বানত 160,000তকৈও অধিক লোক প্ৰভাৱিত হোৱাৰ লগতে 15খন জিলাত স্থাপন কৰা 43টা আশ্ৰয় শিবিৰত 5,000ৰো অধিক লোকে আশ্ৰয় লৈ আছে। জিলা প্ৰশাসনসমূহে প্ৰায় 18,000 লোকৰ মাজত সাহায্য সামগ্ৰী বিতৰণ কৰিছে। ইপিনে ৰাজ্যখনত কালি পুনৰ এজন লোকে বানৰ ফলত প্ৰাণ হেৰুওৱাত শেহতীয়া বানত মৃত্যু হোৱা লোকৰ সংখ্যা 26লৈ বৃদ্ধি হৈছে। ইফালে কৰিমগঞ্জ জিলাত ইয়াৰ বজাৰৰ সমীপৰ বেণ্ডাৰগুল গাঁৱত হোৱা ভূমিস্খলনৰ ফলত একেটা পৰিয়ালৰে 5জন লোকৰ মৃত্যু হয়। নিশা প্ৰায় 12:30 বজাত হোৱা এই ভূমিস্খলনত প্ৰাণ হেৰুওৱা লোককেইজনক ৰহিমুল নেচা, চাহিদা খানম, জাহিদা খানম, হামিদা খানম আৰু মেহদি হাছান বুলি চিনাক্ত কৰা হৈছে। ভূমিস্খলনৰ বাতৰি পোৱাৰ লগে লগে ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনী আৰু আপদা মিত্ৰ দলৰ সদস্যসকলে ঘটনাস্থলীলৈ গৈ উদ্ধাৰ অভিযান আৰম্ভ কৰে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণীৰ পৰা।
বিগত কেবাদিন ধরে অরুণাচল প্রদেশত নেড়ানেপেরাকর প্রবল বরষুণ অব্যাহত আছে। ভারতীয় বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনৰ পূব কামেং পাপন তাৰে আৰু লৱাৰ দিবাং ভেলী জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে। একেদৰে নাওখন জিলাত অৰেঞ্জ এলাৰ্ট আৰু বাকী জিলা কেইখনত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। কাৰ্চিচাং এলেকাত হঠাৎ অহা বানে 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৰেচুৱা উটুৱাই নিয়ে। ইয়াৰ ফলত নেৰজুলি বান্দৰৰা অঞ্চলৰ লগতে ঘাইপথছোৱাৰে যান বাহনৰ চলাচল সম্পূৰ্ণৰূপে বাধাগ্ৰস্ত হৈছে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইটানগৰ ৰাজধানী জিলা প্ৰশাসনে নেৰজুলিৰ পৰা বান্দৰৰালৈ ৰাষ্ট্ৰীয় ঘাইপথছোৱাত বন্ধ ঘোষণা কৰিছে। ইয়াৰ লগতে ৰাস্তাটো মেৰামতি সম্পূৰ্ণ নোহোৱাকৈ গুণটো হৈ যান বাহনৰ গতিপথ সলনি কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 30 জুনত আকাশবাণীযোগে প্ৰচাৰ হ'বলগীয়া মন কী বাত অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে। প্ৰধানমন্ত্ৰীয়ে সামাজিক মাধ্যমযোগে নৰেন্দ্ৰ মোদী এপ মাই গভ মুকলি মঞ্চৰ জৰিয়তে অথবা 1800117800 এই শুল্কবিহীন নম্বৰত ফোন কৰি পৰামৰ্শ আগবঢ়াবলৈ সকলোৰে প্ৰতি আহান জনাইছে। অনুষ্ঠানটিৰ এই খণ্ডটিৰ বাবে 28 জুন পৰ্যন্ত পৰামৰ্শ গ্ৰহণ কৰা হ'ব। এয়া পৰিস্থিতিৰ 111 সংখ্যক আৰু শ্ৰীমোদী একেৰাহে তৃতীয় কাৰ্যকালৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হোৱাৰ পাছত প্ৰচাৰ হ'বলগীয়া প্ৰথম খণ্ড। আকাশবাণী দূৰদৰ্শনৰ সমগ্ৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট আৰু NewsON AIRৰ মোবাইল এপযোগে এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণী দূৰদৰ্শন নিউজ, প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ ইউটিউব চেনেলযোগেও এই অনুষ্ঠানৰ প্ৰচাৰ কৰা হ'ব। আকাশবাণীয়ে অনুষ্ঠানটি প্ৰচাৰ হোৱাৰ ঠিক পাছতেই ইয়াৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। দিল্লীত জলসংকট অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত মহানগৰখনৰ জনসাধাৰণে পানী বিতৰণ কেন্দ্ৰসমূহত গোট খাইছে। ৰাজধানী নগৰখনৰ বাসিন্দাসকলে পানী বিতৰণ কেন্দ্ৰসমূহৰ পৰা প্লাষ্টিকৰ যতন আৰু বাল্টিৰে পানী সংগ্ৰহৰ বাবে গোট খোৱা দেখা গৈছে। দিল্লী মহানগৰৰ বিভিন্ন এলেকাত যেনে সংগম বিহাৰ, মেহৰলি, বসন্ত বিহাৰ, ওখলা, বসন্ত কুঞ্জ, চানক্যপুৰী, নাৰায়ণ, ৰোহিণী, উত্তৰ নগৰ, জানকপুৰী, বিকাশপুৰী, মতি নগৰ, পেটেল নগৰ, ছাটাৰপুৰ, বাৰৈল নগৰ, মুখাৰ্জী নগৰ, গীতা কলনী, কৃষ্ণনগৰ আৰু চাহদাৰা এলেকাত ব্যাপক জলসংকটে দেখা দিছে। এনে পৰিস্থিতিত মহানগৰখনত প্ৰতিবাদ, ধবংসাত্মক কাৰ্য আৰু ৰাজনৈতিক সংঘাতৰ সূচনা হৈছে। NDMC এলেকাতো পানীৰ তীব্ৰ নাটনি হৈছে। সংবাদ মাধ্যমৰ সৈতে হোৱা কথোপকথনত NDMCৰ উপাধ্যক্ষ সতীশ উপাধ্যায়ে দিল্লী চৰকাৰক টেংকাৰ মাফিয়া, টেণ্ডাৰ মাফিয়া আৰু দুৰ্নীতিগ্ৰস্ত লোকসকলৰ সৈতে মিতিৰালি কৰে বুলি অভিযোগ কৰে। তেওঁ জনসাধাৰণ আৰু সংস্থাসমূহক বিবেচনামৰ্মে পানী খৰচ কৰিবলৈ আহান জনায়। আনহাতে দিল্লী চৰকাৰে দিল্লীত পানী নাটনি প্ৰসংগত হাৰিয়ানাই বিজেপি চৰকাৰৰ ৰাজনৈতিক ষড়যন্ত্ৰ বুলি অভিহিত কৰিছে। কালি সংবাদ মাধ্যমক সম্বোধন কৰি আম আদমী পাৰ্টীৰ নেতা গোপাল ৰায়ে কৈছে যে ৱাজিৰাবাদ নৈখন শুকাই গৈছে। তেওঁ অভিযোগ কৰে যে উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপ সত্বেও হাৰিয়ানাত বিজেপি চৰকাৰে দিল্লীৰ পানীৰ অংশভাগ জব্দ কৰি থৈছে। কাইলৈ অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ 10ম সংস্কৰণ উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি সামাজিক মাধ্যমযোগে স্বচ্ছাংকখনৰ বিষয়ে ব্যাখ্যা আগবঢ়োৱা এটা ভিডিঅ' প্ৰচাৰ কৰিছে। ভিডিঅ'টোৰ জৰিয়তে এই আসনৰ উপকাৰিতা সম্পৰ্কে বৰ্ণনা কৰাৰ লগতে কিদৰে এই যোগাসন কৰিব লাগে সেই সম্পৰ্কে বিশদভাৱে বৰ্ণনা কৰা হৈছে। ভিডিঅ'টোত স্বচ্ছাংকখনৰ জৰিয়তে কোষ্ঠকাঠিন্যৰ সমস্যা, পিঠিৰ বিষ আৰু কোঠ তথা দুশ্চিন্তা আঁতৰ কৰাত সহায় হয় বুলি কোৱা হৈছে। আনহাতে উচ্চ ৰক্তচাপ আৰু আৰ্থাইটিছত ভুগি থকা ৰোগীক এই আসন নকৰিবলৈ বা উপযুক্ত সতৰ্কতা অৱলম্বন কৰিহে ইয়াৰ অভ্যাস কৰিবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে। হাৰিয়ানা বিধানসভাৰ নিৰ্বাচনৰ পূৰ্বে আজি নতুন দিল্লীত প্ৰাক্তন কংগ্ৰেছ নেত্ৰী কিৰণ চৌধুৰী আৰু তেওঁৰ জীয়ৰী শ্ৰুতি চৌধুৰীয়ে বিজেপি দলত যোগদান কৰে। তেওঁলোকে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নাজৰ সিং চাইনী, সাংসদ মনোহৰ লাল খট্টৰ আৰু দলৰ অন্যান্য নেতাৰ উপস্থিতিত দলটোত যোগ দিয়ে। সামাজিক মাধ্যমত প্ৰকাশ কৰা এটা বাৰ্তাত কিৰণ চৌধুৰীয়ে হাৰিয়ানা আৰু তাৰ জনসাধাৰণৰ কল্যাণৰ বাবে কাম কৰিবলৈ তেওঁলোক প্ৰতিশ্ৰুতিবদ্ধ বুলি প্ৰকাশ কৰে। আইচিচি টি20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 8 পৰ্যায়ৰ খেলসমূহ আজি আৰম্ভ হ'ব। এই পৰ্যায়ৰ আটাইকেইখন খেল ৱেষ্ট ইণ্ডিজত অনুষ্ঠিত হ'ব। ছুপাৰ 8 পৰ্যায়ৰ প্ৰথমখন খেলত আজি আমেৰিকা যুক্তৰাষ্ট্ৰ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন ভাৰতীয় সময় অনুসৰি নিশা 8 বজাত অনুষ্ঠিত হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি আকৌ এবাৰ পঢ়ি দিছো। নালন্দা বিশ্ববিদ্যালয়ৰ নতুন সৌহদ মুকলি অনুষ্ঠানত দিয়া ভাষণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2047 চনৰ ভিতৰত ভাৰতক বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাত জ্ঞানে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বুলি মত প্ৰকাশ কৰে।
অসমত কেইবাদিনো ধৰি হৈ থকা নিৰালিপৰীয়া বৰষুণৰ ফলত বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। কৰিমগঞ্জ জিলাত ভূমিস্খলনৰ ফলত একেটা পৰিয়ালৰে পাঁচজন লোকৰ মৃত্যু হয় আৰু ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ এইট পৰ্যায়ৰ প্ৰথমখন খেলত আজি আমেৰিকা যুক্তৰাষ্ট্ৰৰ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব।